বাক্য পড়িবলে তিনিবার প্রেস করি। প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড। মত্তি পুস্তকৰ 28 অধ্যায় 18 আৰু 19 20 পদটো পঢ়ি, তেতিয়া যীশুৱে ওচৰলৈ আহি তেওঁলোকক ক'লে, বোলে স্বৰ্গত আৰু পৃথিৱীত সকলো ক্ষমতা মোক দিয়া হ'ল। যীশুৱে আহি লোকবিলাকক কৈছে, স্বৰ্গত আৰু পৃথিৱীত সকলো ক্ষমতা কাক দিছে? এই হেতুকে যোৱা আৰু আত্মাৰ নামেৰে তেওঁবিলাকক বাপ্তাইজ কৰিলে। সেইটো কাৰণে প্ৰভু যীশুৱে আমাক পঠাইছে, তোমালোকে যোৱা কৈছে, সকলো জাতিক জাতিৰ ওচৰলৈ যাবলৈ কৈছে আৰু সকলো জাতিকে শিষ্য কৰিবলৈ কৈছে, ডিচাইপল বনাবলৈ কৈছে, তাৰপিছতে পিতৃ পুত্ৰ আৰু পবিত্ৰ আত্মাৰ নামত তেওঁবিলাকক বাপ্তাইজ কৰিবলৈ কৈছে। এইটো এটা গ্ৰেট কমিছন হয়। আমি এতিয়া অকল আদিবাসী আদিবাসীৰ ওচৰলৈ যাম এনেকুৱা নহয় না, যিমান পৃথিৱীত জাতি আছে এই জাতিৰ ওচৰত গৈ যীশুৰ মৃত্যুৰ প্ৰচাৰ কৰিবলৈ কৈছে। আৰু পিছত কৈছে, মই যি যি আদেশ তোমালোকক দিলোঁ এই সকলোকে পালন কৰিবলৈ তেওঁবিলাকক শিক্ষা দিয়া আৰু চোৱা জগতৰ শেষলৈকে মই সদায় তোমালোকৰ সংগে সংগে আছোঁ। ব্ৰেজদলত আৰু যিবিলাক আজ্ঞা দিছে আদেশ দিছে সেই আদেশবিলাক আমাক পালন কৰিবলৈ দিছে আৰু বাইবেলৰ শিক্ষাবিলাক আমাক দিবলৈ কৈছে। তেতিয়া ঈশ্বৰে কৈছে, তেতিয়াহে মই তোমালোকৰ লগত জগতৰ শেষলৈকে মই তোমালোকৰ লগত থাকিম। সেইটো কাৰণে এক নেট যি কমিছন তাক আমি পালন কৰি আজি এই নদীত পিতা পুত্ৰ পবিত্ৰ তোমার নাম
Hallelujah. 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 Hallelujah.